Hello my dear student, welcome to my YouTube channel MS Classes with Sarji. So tumalokok moi akhom jatiya vidyalayar antargota paithya puthi titiya shreni notun bigyan hon porhua asilu to ami already pasta chapter alochona korilu hoyne to aji moi tumalokor 5 number odhyay jitu tap aru ushnota asile tare question answer khini loisu thik ase to yare prashna holi prashna homu diya ase aru তোমালোকৰ প্ৰথম প্ৰশ্নটো হৈছে শক্তি কি আৰু ইয়াৰ এটা উদাহৰণ দিয়া তো ইয়াৰ উত্তৰ কি হ'ব যে কাম কৰাৰ জোৰে হৈছে শক্তি প্ৰশ্নটো আছিল শক্তি কি আৰু তাৰ উত্তৰ হ'ব কাম কৰাৰ জোৰে হৈছে শক্তি সো আৰু ইয়াৰ এটা উদাহৰণ দিব দিছে উদাহৰণ কি হ'ব যে তাপ শক্তি তাপে বিৰ শক্তি হয় না তো ইয়াৰ উত্তৰ উদাহৰণ হ'ব তাপ শক্তি তাৰ পিছত দুই নম্বৰ প্ৰশ্নটো হৈছে সূৰ্যত জ্বলা গেছবিধৰ নাম কি বা সূৰ্যত জ্বলা গেছবিধৰ নাম লিখা সূৰ্যত জ্বলা গেছবিধৰ নাম হৈছে হাইড্ৰজেন গেছ তাৰ পিছত তিনি নম্বৰ প্ৰশ্নটো হৈছে যে পৃথিৱীৰ বাবে তাপৰ প্ৰধান উৎস কি আমি পাঠটো আলোচনা কৰোঁতে পাইছিলোঁ হয়নে পৃথিৱীৰ বাবে তাপৰ প্ৰধান উৎস হৈছে সূৰ্য তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো হৈছে যে তাপ কি লিখা তাপ কি হয় তাপ হৈছে এবিধ শক্তি আৰু তাপে বস্তুৰ পৰিৱৰ্তন ঘটায় আৰু ইয়াৰ পিছত পাঁচ নম্বৰ প্ৰশ্নটো হৈছে তাপে বস্তুৰ পৰিৱৰ্তন ঘটায় তাৰ দুটা উদাহৰণ দিয়া মানে তাপে কেনেদৰে বস্তুৰ পৰিৱৰ্তন ঘটায় তাৰ দুটা উদাহৰণ দিব দিছে প্ৰথমটো হ'ব যে তাপ শক্তিয়ে বৰফক পানীলৈ ৰূপান্তৰিত কৰে আৰু তপতালে কণীৰ ভিতৰ অংশ গোট মাৰে তাৰ পিছৰ প্ৰশ্নটো হৈছে তাপ শক্তিৰ উৎস কাক বোলে তাপ শক্তিৰ কেইবিধমান উৎসৰ নাম লিখা উত্তৰ হ'ব যে যিবোৰ বস্তুৰ পৰা তাপ পোৱা যায় সেইবোৰে হৈছে তাপ শক্তিৰ উৎস বা সেইবোৰকে তাপ শক্তিৰ উৎস বোলে আৰু তাপ শক্তিৰ উৎস কোনবোৰ যে কাঠ কয়লা পেট্ৰল ডিজেল কেৰাচিন আদি এইবোৰ হৈছে তাপ শক্তিৰ উৎস ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে যে উষ্ণতা কিহৰ জোখ উষ্ণতা হৈছে তাপৰ জোখ হয়নে কম উষ্ণতাৰ পৰা বেছি উষ্ণতা লৈ যায় তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো দিয়া আছে শুদ্ধটোৰ ওপৰত ৰাইট চিন দিবা ইয়াৰে ক নম্বৰ প্ৰশ্নটো আছে যে পোহৰ তাপ শক্তিৰে এটা ভাগ হয় অব্লিক নহয় হয়নে নহয় সুধিছে গতিকে আমি কি জানো যে পোহৰ তাপ শক্তিৰ এটা ভাগ হয় তাৰপিছত থ নম্বৰ প্ৰশ্নটোত আছে যে সূৰ্যৰ তাপ নাপালে জীৱ জীয়াই থাকিব অব্লিক নাথাকিব সূৰ্যৰ তাপ নাথাকিলে জীৱ জীয়াই নাথাকিব তাৰপিছত আছে তাপ তাপ কম উষ্ণতাৰ পৰা বেছি উষ্ণতালৈ নাযায় ট্ৰাইট আমি কি পাইছিলোঁ যে তাপ সদায় বেছি উষ্ণতাৰ পৰা কম উষ্ণতালৈ যায় হয়নে তো ইয়াতে কি আছে যে তাপ কম উষ্ণতাৰ পৰা বেছি উষ্ণতালৈ নাযায় অব্লিক যায় কি হ'ব ইয়াতে নাযায় ট্ৰাইট চিন হ'ব চ' ঘ নম্বৰটোত আছে যে ৰ'দ ওলালে 10 বজাত সূৰ্যৰ তাপ 12 বজাতকৈ কম অব্লিক বেছি চ' কম হ'ব 10 বজাত সূৰ্যৰ তাপ কম 12 বজাত বেছি হয়